Hello viewers. In the last class we have discussed about the term cropping pattern, importance of cropping pattern and the determinants of cropping pattern in an economy. But in today's class we'll give more focus on the cropping pattern in India and in Assam. So first we'll discuss about the cropping pattern uh, in India. So যোৱা ক্লাছত আমি আলোচনা কৰিছিলো ক্ৰপিং পেটাৰ্নৰ সংজ্ঞা, ক্ৰপিং পেটাৰ্নৰ প্ৰয়োজনীয়তা আৰু ক্ৰপিং পেটাৰ্নক কি উপাদানে নিৰ্ধাৰণ কৰে তাৰ ওপৰত। সো আজিৰ ক্লাছটোত আমি আলোচনা কৰিম ভাৰতবৰ্ষৰ শস্যৰ গাঁথনি আৰু অসমৰ শস্যৰ গাঁথনিৰ ওপৰত। এই টেবুলখনৰ পৰা আমি ভাৰতবৰ্ষৰ যি শস্যৰ গাঁথনি সেই শস্যৰ গাঁথনিত কি পৰিৱৰ্তন আহিছে তাক দেখুৱাবৰ বাবে চেষ্টা কৰিছো। গতিকে 1950-51 পৰা 2010-11 এই সময়ছোৱাৰ ভিতৰত ভাৰতবৰ্ষৰ ক্ৰপিং পেটাৰ্নত কেনেকুৱা ধৰণৰ চেঞ্জেছ আহিছে, ক্ৰপৰ যি শ্বেয়াৰ বা বিভিন্ন ক্ৰপৰ যি অংশ সেই অংশত কিছু পৰিৱৰ্তন আহিছে নেকি তাৰ ওপৰত আলোচনা কৰিম। So from this table, we are trying to show the cropping pattern in India since 1950-51. So in 1950-51, the cropping pattern of India was dominated by the cultivation of food grains. About or 76.7% of the total cultivable area are under the cultivation of food grains. But in 2010-11, the area under food grains has slightly decreased to 64.56%. So in 2010-11, 64.56% of total cultivable area were under the cultivation of food grains. So 1950-51 চনৰ ভাৰতৰ শস্যৰ গাঁথনিত 76.7% এৰিয়া আছিল খাদ্য শস্য উৎপাদনত ব্যৱহাৰ হৈছিল। আৰু 2010-11 চনৰ তথ্যৰ পৰা আমি দেখিবলৈ পাওঁ যে 76.7%ৰ পৰা সেই যিটো খাদ্য শস্যৰ বা উৎপাদনৰ লগত জড়িত ভূমি সেই জড়িত ভূমি কিছু পৰিমাণে হ্ৰাস হৈ 64.56 হৈছিল। গতিকে আমি ভাৰতৰ শস্যৰ গাঁথনিত কিছু পৰিৱৰ্তন দেখিবলৈ পাইছো আৰু ফুড গ্ৰেইন বা খাদ্য শস্যৰ উৎপাদনৰ যি অন্তৰ্ভুক্ত কৃষিভূমি আছিল সেই কৃষিভূমি হ্ৰাস পাইছে। কিন্তু 1950-51 চনৰ পৰা 2010-11 চনলৈ প্ৰায় 60 বছৰৰ সময়ছোৱাত আমি এইটো ক'ব নোৱাৰো যে ভাৰতৰ যি খাদ্য শস্যৰ গাঁথনি সেই গাঁথনিত এক খৰতকীয়া পৰিৱৰ্তন হৈছে বুলি ক'ব নোৱাৰো। এই ঠিক একেটা সময়তে আমি যদি চাওঁ নন ফুড গ্ৰেইনছ বা অনা খাদ্য শস্যৰ ক্ষেত্ৰত কিছু ইমপ্ৰুভমেন্ট আমি দেখিবলৈ পাইছো। So in 1950-51, the area under non-food grains were 17.6% of the total cultivable area and it has reduced to 30.02% in 2010-11. যদিও ইয়াৰ কিছু ইমপ্ৰুভমেন্ট হৈছে তথাপিতো ভাৰতৰ ওভাৰঅল যদি আমি ক্ৰপিং পেটাৰ্নটো চাওঁ এনে ক্ষেত্ৰত আমি এটা বহুত পৰিৱৰ্তন দেখিবলৈ পোৱা নাই। ভাৰতবৰ্ষৰ শস্যৰ গাঁথনি অপৰিৱৰ্তনীয় হৈ থকাৰ বিভিন্ন কাৰক আছে বা বিভিন্ন উপাদানৰ কাৰণে বা বিভিন্ন ৰিজনছত ভাৰতৰ ক্ৰপিং পেটাৰ্নটো আজিও ষ্টেগনেট হৈ আছে। তাৰ দুই এক কাৰণ ইয়াৰ আলোচনাত আমি উনুকিয়াব বিচাৰিছো। যদি চাওঁ ভাৰতবৰ্ষৰ কৃষি ব্যৱস্থাৰ মূল উদ্দেশ্য হ'ল খাদ্য শস্য সংৰক্ষিত বা সুৰক্ষিত কৰা। So the basic aim of Indian agriculture is to maintain food security. গতিকে food security টোৰ যিটো উদ্দেশ্য সেইটো পাবৰ কাৰণে আমি সদায় ৰাইচ আৰু হুইট কাল্টিভেশ্যনৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। গতিকে সেইটো কাৰণে আজিও ভাৰতীয় কৃষি ব্যৱস্থাত হুইট আৰু ৰাইচৰ যিটো ডমিনেশ্যন এই ডমিনেশ্যনটো এতিয়াও আছে। ইয়াৰ উপৰি আমি যদি চাওঁ এজন কৃষকে যিবিলাক উচ্চ মূল্যজাত খাদ্য শস্য আছে
ফ্ৰুটছ হওক, ভেজিটেবল হওক বা অন্যান্য খাদ্য শস্য আছে বা হৰ্টিকালচাৰেল যিবিলাক ক্ৰপছ আছে, সেই ক্ৰপছবিলাক কৰিবলৈ কিয় আগ্ৰহ নেদেখুৱায়? কাৰণ তেনে ক্ৰপছসমূহ মূলতঃ হ'ল পেৰিছেবল ইন নেচাৰ। আৰু এনে পেৰিছেবল কমডিটিজ সমূহক আমি বহুত দিনলৈকে সংৰক্ষিত কৰি ৰাখিব নোৱাৰো, যিমান দিনলৈকে আমি হুইট আৰু ৰাইচক সংৰক্ষিত কৰি ৰাখিব পাৰো। গতিকে ইয়াৰোপৰি যদি আমি চাওঁ, এনে উচ্চ মূল্যজাত দ্ৰব্য সামগ্ৰীসমূহত যি অনিশ্চয়তা উৎপাদনৰ ক্ষেত্ৰতেই হওক বা প্ৰাইচৰ ক্ষেত্ৰতেই হওক, সেই অনিশ্চয়তাটো যথেষ্ট বেছি। গতিকে এনে অনিশ্চয়তা ফাৰ্মাৰ্ছসকলে বহন কৰিব নিবিচাৰে। ইয়াৰোপৰি আমি যদি চাওঁ, আমাৰ ভাৰতীয় কৃষকসমূহ মূলতঃ স্মল আৰু মাৰ্জিনেল। তেওঁলোকৰ যি কেপিটেলৰ প্ৰয়োজন হয় উচ্চ মূল্যজাত খাদ্য সামগ্ৰী উৎপাদনৰ কাৰণে, এই মূলধনৰ তেওঁলোকৰ অভাৱ। গতিকে পেৰিছেবল নেচাৰ, ইনষ্টিটিউচনেল ক্ৰেডিটৰ অভাৱ, স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছ, এনেকুৱা কজেছবিলাকৰ কাৰণে ভাৰতীয় কৃষকসকলে হাই বা উচ্চ মূল্যজাত খাদ্য শস্য উৎপাদন কৰিবৰ কাৰণে আগ্ৰহ প্ৰকাশ নকৰে। ইয়াৰোপৰি some other causes of stagnant cropping pattern in India are lack of market integration, lack of agro-based industries, cold-wear facilities, institutional support are limited. Government has provided minimum support price mainly only to wheat and rice, and that is why the farmers are showing their interest towards the cultivation of rice and wheat. Poor extension service, ভাৰতবৰ্ষৰ যি extension service field levelত আমি দেখা পাওঁ যে ফলপ্ৰসূ হোৱা নাই এতিয়ালৈকে। The farmers are not well skilled. The process of cultivation of non-food grains are costly in nature. Agroclimatic conditions favors summer paddy in case of Assam, and in the lower part of Brahmaputra Valley, like that, those where the climatic condition is rainy in nature, the farmers show their interest towards the cultivation of rice, and they do not want to take more risks by the cultivation of some high value added crops. So ভাৰতবৰ্ষৰ এই stagnancy cropping pattern হোৱাৰ বাবে আমাৰ ভাৰতৰ জাতীয় আয়লৈ কৃষি খণ্ডৰ যিটো বৰঙণি, সেই কৃষি খণ্ডৰ বৰঙণিটো যথেষ্ট কমি যোৱা দেখা পোৱা গৈছে। আমি যদি গ্ৰাফছ এনালাইচিছ কৰো, তেতিয়া দেখা পাম যে যিটো ফুড গ্ৰেইনছৰ ডমিনেশ্যন ক্ৰপিং পেটাৰ্ণত ষ্টিল হ্ৰাস হৈছে যদিও এই পিৰিয়ডটোত আমি কনষ্টেণ্ট বুলি ক'ব পাৰো। আৰু নন ফুড গ্ৰেইনছৰ ক্ষেত্ৰত আমি স্লাইট ইম্প্ৰুভমেণ্ট দেখিছো 1980ৰ পাছৰ পৰা। আৰু 1980ৰ পাছৰ পৰা ভাৰতীয় কৃষিৰ যিটো যান্ত্ৰিকীকৰণ বা মেকানাইজেশ্যন, সেই কৃষি মেকানাইজেশ্যনটো অলপ ইম্প্ৰুভ হৈছে প্ৰায় 80 মানৰ পৰা। গতিকে মেকানাইজ টেকনিক বিলাক ব্যৱহাৰ কৰি আৰু ইৰিগেশ্যন ফেচিলিটিৰ যি ইম্প্ৰুভমেণ্ট বা মডাৰ্ণ ইৰিগেশ্যন যিবিলাক ফেচিলিটিজ আহিছে, তাৰ সৎ ব্যৱহাৰ কৰি কিছু ফাৰ্মাৰ্ছে নন ফুড গ্ৰেইনছৰ প্ৰতিও আগ্ৰহ প্ৰকাশ কৰা দেখা যায়। সেইটো কাৰণে 1980-81ৰ পাছৰ পৰা নন ফুড গ্ৰেইনছৰ যিডাল গ্ৰাফ, সেইটো স্লাইট আপৱাৰ্ড মুভমেণ্ট এটা আমি দেখিবলৈ পাইছো। গতিকে টোটেল ফুড গ্ৰেইনছৰ ভিতৰত কিহৰ ডমিনেশ্যনটো যদি আমি বেছি চাওঁ, ক্ৰপিং পেটাৰ্ণ উইদিন ফুড গ্ৰেইনছৰ ভিতৰত আমি যদি চাওঁ, এতিয়া আমি দেখিবলৈ পাম কিন্তু হুইটৰ যিটো হুইট কাল্টিভেশ্যনটো লাহে লাহে ইম্প্ৰুভ হোৱাহে দেখা পাইছে। ইভেন ৰাইচৰ ক্ষেত্ৰতো আমি ডাঙৰ এটা পৰিৱৰ্তন আমি দেখিবলৈ পোৱা নাই। গতিকে ষ্টিল দ্য ইণ্ডিয়ান ফাৰ্মাৰ্ছ show their interest in the cultivation of wheat and rice. যদি নন ফুড গ্ৰেইনছৰ ভিতৰত চাওঁ, আমি নন ফুড গ্ৰেইনছ স্লাইট ইম্প্ৰুভমেণ্ট এটা আহিছে, আৰু তাৰ ভিতৰত আমি ইম্প্ৰুভমেণ্ট যদি চাওঁ, ফ্ৰুটছ আৰু ভেজিটেবলত এটা ইম্প্ৰুভমেণ্ট আহিছে। বাকীবিলাক যিবিলাক ৰেমুনাৰেটিভ ক্ৰপছ, এই ৰেমুনাৰেটিভ ক্ৰপছ বিলাকৰ ক্ষেত্ৰত বহুত এটা ইম্প্ৰুভমেণ্ট অহা নাই। গতিকে বিভিন্ন কাৰ্ভছ বিলাকে ইয়াৰ আমাৰ ডাইৰেকশ্যনটো দেখাইছে যে আমাৰ ক্ৰপিং পেটাৰ্ণটো কোনটো দিশে গৈ আছে নন ফুড গ্ৰেইনছৰ ক্ষেত্ৰত। গতিকে আমি নন ফুড গ্ৰেইনছত বেছিকে এমফাচিছ দিব লাগিব যদি আমি এটা ভাল এগ্ৰিকালচাৰ চেক্টৰ ৰিয়েলাইজ কৰিবলগীয়া হয়, বা এগ্ৰিকালচাৰ চেক্টৰৰ পৰা আমি যথেষ্ট পৰিমাণে ইনকম আহৰণ কৰিবলৈ হ'লে নন ফুড গ্ৰেইনছৰ ওপৰত গুৰুত্বটো
effective হ'ব লাগে ঠিক যদি ক্ৰপিং প্যাটাৰ্ন অসমৰ ক্ষেত্ৰত চাও অসমৰ ক্ষেত্ৰতো ভাৰতৰ যিটো নেচাৰ এই ভাৰতৰ নেচাৰটোৱে আমি দেখিবলৈ পাম সো আমি দুটা ইয়াৰৰ ডাটা লৈছো দুটা পিৰিয়ডৰ 2005-06 আৰু 2010-11 2005-06 আৰু 2010-11ৰ ক্ষেত্ৰত আমি অসমৰ ক্ৰপিং প্যাটাৰ্নত বিশেষ এটা চেঞ্জ আমি দেখিবলৈ পোৱা নাই যদি চাও আমি টোটাল ফুড গ্ৰেইনছ চাও 2005-06 75.21% of area under the cultivation of food grains in 2010-11 it has improved to 76.40 গতিকে 75.21% পৰা 76.40% লৈ আমাৰ food grains improve হৈছে it indicates that still we are concentrating in the cultivation of cereals that means most of the farmers of Assam are giving more emphasis in the cultivation of paddy ধান খেতিৰ ওপৰত অসমৰ কৃষকসকলে গুৰুত্ব প্ৰদান কৰি অহা দেখা গৈছে আৰু কিহৰ কাৰণে এতিয়াও ধান খেতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে বা অন্যান্য খেতিৰ ওপৰত কিয় গুৰুত্ব প্ৰদান কৰা নাই তাৰ ওপৰত তাৰ বিষয়ে আলোচনা কৰিলে আমি গম পাওঁ যে অসমৰ যেটো ক্লাইমেটিক কন্ডিশন এই ক্লাইমেটিক কন্ডিশনটোৱে আমাৰ ধান খেতিৰ বেছিকে ফেভাৰেবল ধান খেতিৰ বাবে অনুকূল গতিকে এনেকুৱা এটা ক্ষেত্ৰত অসমৰ ফাৰ্মাৰ সকলে ধান খেতিৰ ওপৰতে গুৰুত্ব প্ৰদান কৰে ইয়াৰ উপৰি আমাৰ যদি ইৰিগেশন ফেসিলিটিজ চাও অসমত ইৰিগেশন ফেসিলিটিজ যথেষ্ট কম ইনষ্টিটিউশনাল ক্ৰেডিটৰ কথা যদি আমি মন কৰো আমাৰ ইনষ্টিটিউশনাল যেটো সাপোৰ্ট দিব লাগে ফাৰ্মাৰ্স এজনক স্মল আৰু মাৰ্জিনাল ফাৰ্মাৰ্স সকলে যেটো ইনষ্টিটিউশনাল সাপোৰ্ট পাব লাগে এই ইনষ্টিটিউশনাল সাপোৰ্টটো স্মল আৰু মাৰ্জিনাল ফাৰ্মাৰ্স সকলে পোৱা নাই ইয়াৰ উপৰি আমি ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা যদি চাও ইভেন কোলৱেৰ ফেসিলিটিজৰ কথা চাও বা গুডন ফেসিলিটিজৰ কথা যদি চাও এইবিলাক খুব লিমিটেড খুব সীমাবদ্ধ হৈ আছে সীমিত হৈ আছে অসমৰ ক্ষেত্ৰত এগ্ৰোবেস ইন্ডাষ্ট্ৰি প্ৰয়োজনীয়তা যথেষ্ট বেছি আছে টু মিনিমাইজ দ্য ৰিস্ক ইন এগ্ৰিকালচাৰ কৃষিৰ ক্ষেত্ৰত যেটো অনিশ্চয়তা সেই অনিশ্চয়তা দূৰ কৰিবৰ কাৰণে আমাৰ এগ্ৰোবেস ইন্ডাষ্ট্ৰি যথেষ্ট প্ৰয়োজনীয়তা আছে কিন্তু এগ্ৰোবেস ইন্ডাষ্ট্ৰি অসমত ভেৰি লিমিটেড গতিকে এনে ক্ষেত্ৰত আমি ক'ব পাৰো যে ইটো কাৰণে যিবিলাক আমাৰ হাই ভ্যালু এডেড ক্ৰপছ সেই হাই ভ্যালু এডেড ক্ৰপছ কৰিব পৰাকে আমাৰ যেটো পৰিবেশ কেৱল আমি ওয়েদাৰৰ ওপৰত বেস কৰি নহয় আমাৰ যেটো পৰিবেশ সৃষ্টি কৰিব লাগিছিল বা যিখিনি ফেসিলিটিজ বেসিক ফেসিলিটিজ থাকিব লাগিছিল ফ্ৰম দা সাইড অফ দা গভৰ্নমেন্ট টু ইবিলাক আমাৰ খুব লিমিটেড এতিয়া হৈ থকা দেখিবলৈ পাও অসমত ম্যাক্সিমাম ফাৰ্মাসি যদি আমি চাও স্মল আৰু মাৰ্জিনাল ফাৰ্মাৰ্স সকলৰ হাতত মূলধন যথেষ্ট কম থাকে গতিকে তেওঁলোকে হাই ৰিস্ক এটা ক্ৰপছ কৰিবলৈ কেতিয়াও আগবাঢ়ি নাহে এনে ক্ষেত্ৰত অসমৰ ফাৰ্মাৰ্স সকলে সদায় ধান খেতিৰ ওপৰতে পোষকতা কৰা দেখা পোৱা যায় ইয়াৰ উপৰি আমাৰ অসমত ফ্লাড এটা ফ্ৰিকুৱেন্ট ফেনোমেনা হয় ফ্লাড বছৰি আমাৰ অসমত আহিয়ে থাকে গতিকে ফ্লাড প্ৰন এৰিয়া বিলাকত কিছু আমি চেঞ্জেস দেখিবলৈ পাওঁ মই নিজে গৱেষণা কৰি পাইছো যে ফ্লাড এফেক্টেড এৰিয়াছত অসমৰ মানুহে বেছিকে ভেজিটেবলছ বা হাই ভ্যালু এডেড ক্ৰপছ বিলাক কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰে টু মিনিমাইজ দা ৰিস্ক যদিও প্ৰকাশ কৰে কিন্তু আগ্ৰহ প্ৰকাশ কৰে তথাপিও এখন ভাল মাৰ্কেটৰ অভাৱত তেওঁলোকে সদায় লছ ফেস কৰি আহিছে বা তেওঁলোকৰ লোকসান হৈ আহিছে এতিয়া কোভিড-19ৰ যেটো সমস্যা সেই সমস্যাৰ সময়ত অসমৰ কৃষকসকলৰ যেটো ইনসেন্টিভ টু কাল্টিভেট হাই ভ্যালু এডেড ক্ৰপছ বা যিকোনো ধৰণৰ শস্যই হওক এই যেটো ইনসেন্টিভ বা উৎসাহ পাব লাগিছিল সেই উৎসাহটো পোৱা নাই আৰু সেই উৎসাহটো নোপোৱাৰ মূলতেই হ'ল আমাৰ কোলৱেৰ ফেসিলিটিজ নাই আমাৰ এগ্ৰোবেস ইন্ডাষ্ট্ৰিজ নাই আমাৰ কন্ট্ৰাক্ট ফাৰ্মিংৰ কোনো ভাল প্ৰভিজন নাই আৰু ফ্ৰম দা সাইড অফ দা গভৰ্নমেন্ট সাপোৰ্ট ইজ ভেৰি লিমিটেড সঁচা কথা গতিকে এনেকুৱা ক্ষেত্ৰত ধান খেতিৰ ক্ষেত্ৰত যেটো অনিশ্চয়তা সেই অনিশ্চয়তাটো যথেষ্ট কম গতিকে ফাৰ্মাৰ্স সকলে সদায় ধান খেতিৰ ওপৰতে পোষকতা কৰা দেখা যায় গতিকে যদি আমি নন ফুড গ্ৰেইনছৰ ক্ষেত্ৰত চাও নন ফুড গ্ৰেইনছৰ আন্ডাৰত কিন্তু এৰিয়া লাহে লাহে হ্ৰাস পাইছে গতিকে এটা ভাল ক্ৰপিং প্যাটাৰ্ন পাবলৈ হলে আমি আমাৰ কিছুমান চেঞ্জেস লাগিব ষ্ট্ৰাকচাৰাল চেঞ্জেস লাগিব ইৰিগেশন ফেসিলিটিজ লাগিব ইন্টিগ্ৰেটেড মাৰ্কেট প্ৰভিজন আমি কৰিব লাগিব ইনষ্টিটিউশনাল সাপোৰ্ট দিব লাগিব ইনষ্টিটিউশনাল ক্ৰেডিট ফেসিলিটিজ ফাৰ্মাৰ্সক দিব লাগিব আমাৰ যি এক্সটেনশন সাৰ্ভিস কৃষি ক্ষেত্ৰত যি সেৱা ডিপাৰ্টমেন্ট ওয়াইজ বিভাগীয় তৰফৰ পৰা পাব লাগে সেই বিভাগীয় তৰফৰ পৰা কৃষকসকলে এতিয়াও কিন্তু তেনে ধৰণৰ কোনো ধৰণৰ ভাল সাপোৰ্ট এতিয়াও পোৱা নাই
ইয়াৰ উপৰি আমি যদি চাওঁ যিটো টিনেন্সি চিষ্টেমটো ভাৰতৰ লগতে অসমতো এইটো এটা বিস্তাৰিত ৰূপত টিনেন্সি চিষ্টেম আছে। চ' ডিউ টু টিনেন্সি দেয়াৰ ইজ আনচাৰ্টেনিটি। চ' আনচাৰ্টেইন চিটুৱেশ্যন এটাত কেতিয়াও ফাৰ্মাৰ্ছে লেণ্ড ডেভেলপমেণ্ট ৰিলেটেড, ক্ৰপ ডেভেলপমেণ্ট ৰিলেটেড যিবিলাক এক্টিভিটি সেইবিলাক কৰিব নিবিচাৰে। গতিকে ভাৰতত যদি চাওঁ প্ৰায় ইনফৰ্মেলি বা ৰেকৰ্ড নথকাকৈ আমি ক'ব পাৰো যে more than 50% area are or more than 50% area are under the process of tenancy. So ঠিক অসমতো তেনেদৰে tenancy কিছুমান আমি সমস্যা দেখিবলৈ পাওঁ। গতিকে এনে কিছুমান বহু কাৰক আছে যিবিলাক কাৰক আমি ইমপ্ৰুভ কৰিব লাগিব। অসমৰ কৃষি ব্যৱস্থাৰ লগতে অসমৰ ক্ৰপিং পেটাৰ্ণৰ লগতে ভাৰতৰ ক্ৰপিং পেটাৰ্ণতো ইমপ্ৰুভমেণ্ট কৰিবলৈ হলে প্ৰেক্টিকেল গ্ৰাউণ্ড লেভেলত আমি কিছুমান কাম কৰিব লাগিব। যেতিয়া আমি ফাৰ্মাৰ্ছক এতিয়া ৰিচেণ্টলি কিছুমান কেছ ট্ৰেন্সফাৰ প্ৰগ্ৰেম চলি আছে, কেছ ট্ৰেন্সফাৰ প্ৰগ্ৰেম বিলাকত আমি গুৰুত্ব সহকাৰে চাব লাগিব যে কেৱল এই বস্তুটো পলিচিটো প্ৰপাৰলি ইমপ্লিকেশ্যনৰ ওপৰত গুৰুত্ব দিব লাগে। ইয়াৰ কিছুমান হিডেন এজেণ্ডা থকাতকৈ আমি প্ৰেক্টিকেলি ফাৰ্মাৰ্ছসকলক কিদৰে উন্নয়ন কৰিব পাৰো তাৰ ওপৰত গুৰুত্ব দিব লাগে, যাতে গভৰ্ণমেণ্ট পলিচি বিলাক প্ৰেক্টিকেলি ইমপ্লিকেশ্যনছ হয়। গতিকে আমি সদায় আমাৰ ক্ৰপিং পেটাৰ্ণটো টুৱাৰ্ডছ নন ফুড গ্ৰেইনছ কৰাৰ ওপৰত আমি গুৰুত্ব সদায় প্ৰদান কৰিব লাগে। গতিকে আজিৰ আমাৰ এই ক্লাছটোত আমি ক্ৰপিং পেটাৰ্ণ ইন ইণ্ডিয়া আৰু ক্ৰপিং পেটাৰ্ণ ইন আসামৰ বিষয়ে অধ্যয়ন কৰিলো, আৰু কি ফেক্টৰৰ কাৰণে, কি উপাদানৰ কাৰণে ভাৰতৰ শস্যৰ ধৰণটোৱেই হওক বা অসমৰ শস্যৰ যিটো গাঁথনি সেইটোৱেই হওক কিয় আজি পৰিৱৰ্তন হোৱা নাই, যিটো আমাক দৰকাৰ এই পৰিৱৰ্তনটো কিয় হোৱা নাই তাৰ বিভিন্ন কাৰক বিলাকৰ বিষয়ে আলোচনা কৰিলো, আৰু কিদৰে ইমপ্ৰুভ কৰিব লাগে তাৰ ওপৰতো আমি গুৰুত্ব আৰু কৰিছো বা আলোকপাত কৰিছো। গতিকে আমি পিছৰ ক্লাছত আৰু অসমৰ এগ্ৰিকালচাৰ ৰিলেটেড অন্যান্য ইছ্যু বিলাকৰ ওপৰত আলোচনা কৰিম। ধন্যবাদ।